নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত আমি যোৱা বছৰ যি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত হৈ গ'ল তাত গ্ৰেড থ্ৰিত অহা কুৱেশ্যন পেপাৰৰ যিখিনি যিকেই প্ৰশ্ন আছিলে সেই প্ৰশ্নোতৰখিনি আমি আলোচনা কৰিবলৈ লৈছোঁ ত' ভিডিঅ'টো শেষলৈকে চাবলৈ আপোনালোকে যত্ন কৰিব আৰু এইখিনি আৰু এটা কথা মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ সেই লিংকটো হৈছে মই আগৰ এটা ভিডিঅ' কৰিছিলোঁ ভিডিঅ'টো মানে গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰ যোৱা বছৰ মানে কেনেকুৱা ধৰণৰ ছিলেবাছ আহিছিলে মানে কোনটো টপিকৰ পৰা কিমান নম্বৰ কুৱেশ্যন আহিছিলে তাৰ বিষয়ত সবিশেষ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুইটাৰ কাৰণে মই এটা ভিডিঅ' কৰিছিলোঁ আপোনালোকে ডে ডেছক্ৰিপশ্যনৰ লিংকটো আছে আপোনাৰ তাত গৈ প্ৰথমে সেইটো চাই ল'ব পাৰিব তেতিয়া আপোনালোকে আইডিয়া কৰিব পাৰিব যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহি গৈছিলে যোৱা বছৰ ত' সেই অনুপাতত আপোনালোকে প্ৰিপেয়াৰ কৰিব পাৰিব তো ই প্ৰথম এটা প্ৰশ্ন লৈছোঁ এইটো প্ৰশ্ন আহিছিলে যে অলিম্পিকৰ পতাকাত কোনটো ৰং অনুপস্থিত মানে কোনটো ৰং নাথাকে ত' ইয়াত অপশ্যনখিনি আছিলে তাৰে ভিতৰত আমাৰ বেঙুনীয়াটো শুদ্ধ হ'ব মানে বেঙুনীয়া ৰংটো নাথাকে তো ইয়াত যিকেইটা অলিম্পিকৰ কালাৰৰ ৰং আছে এই ৰঙৰ এটা এটা অৰ্থ আছে ব্লুটোৱে ইউৰোপ ইউৰোপ ইউৰোপৰ কথা বুজায় তাৰপিছত ব্লেকটোৱে আফ্ৰিকাৰ কথা বুজায় তাৰপিছত ৰেডটোৱে আমেৰিকাৰ কথা বুজায় এইকেইটা ওপৰত থাকে প্ৰথম তিনিটা ওপৰত থাকে আৰু দুটা তলত থাকে চাৰ্কল আৰু য়েল্ল' যিটো এটা কালাৰ থাকে এই য়েল' কালাৰটোৱে কালাৰটো এছিয়াক বুজায় আৰু গ্ৰীণ কালাৰটোৱে অষ্ট্ৰেলিয়াক বুজায় তো এইটো হৈছে ইয়াৰ কালাৰটোৰ অৰ্থ তাৰপিছত নেক্সট এটা প্ৰশ্ন আহিছিলে যে পেৰুৰ ৰাজধানী চহৰ ৰাজধানী হৈছে লিমা এই গোটেইকেইটা অপচনৰ ভিতৰত অপশ্যন ডিটো শুদ্ধ উত্তৰ হ'ব মানে আমি চিলেবাছৰ ভিডিঅ'টো যদি আপোনালোকে চাই তাত বুজি পাব ৰাজধানীৰ পৰা প্ৰশ্ন আহে তাৰপিছত মানে গোটেইখিনি টপিক তাত দি দিয়া হৈছে কেনেকুৱা সেই সেই আধাৰতে প্ৰশ্নখিনি আহিছে তাৰপিছত নেক্সট এটা প্ৰশ্ন হৈছে নেশ্যনেল ষ্টক এক্সেঞ্জ ক'ৰ্ট অৱস্থিত এইটো মুম্বাইত অপশ্যন এটো শুদ্ধ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্ন এটা আহিছিলে যে এটা কম্পিউটাৰৰ পৰা আন এটা কম্পিউটাৰলৈ ফাইলসমূহ স্থানান্তৰ কৰিবলৈ ব্যৱহাৰ হোৱা হাৰ্ডৱেৰ উপাদানটোৰ নিম্নলক্ষী তালিকাৰ পৰা চিনাক্তৰ কৰা ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি টু ইউ এছ বি ফ্লেছ ড্ৰাইভাৰ ফ্লেছ ড্ৰাইভ এইটো অপশ্যনটো শুদ্ধ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে উত্তৰ ভাৰত এইটো ভাৰ ৰ হ'ব লাগিছিলে দেই টাইপ কৰোঁতে অকণমান হেৰি হৈ গ'ল উত্তৰ ভাৰতৰ সিন্ধু গাংগীয়ে সমতল ভূমিক দক্ষিণ ভাৰতৰ দক্ষিণ ভাৰতৰ স্থিত দক্ষিণ নাট্য মালভূমিৰ পৰা পৃথক কৰা পৰ্বতমালাটো কি ইয়াৰ উত্তৰটো হৈছে সাতপোৱা আৰু বিন্ধ পৰ্বতমালা এইটো অপশ্যনটো শুদ্ধ উত্তৰ তাৰপিছত নেক্সট এটা প্ৰশ্ন আহিছিলে নদীৰ লগত নদীৰ পৰা প্ৰশ্ন আহিবই আপোনালোকে নদীটো নদীখিনি ভাৰতৰ নদী অসমৰ নদী উপনদীখিনি ভালকৈ চাবই তাৰ পৰা প্ৰশ্ন আহিবই এটা প্ৰশ্ন আহিছিলে নিম্ন লিখিত নদীসমূহৰ কোনখন নদীৰ উৎপত্তি হিমালয়ৰ পৰা নহয় নহয় এইটো সুধিছে ত' ইয়াৰ উত্তৰটো হ'ব নৰ্মদা তাৰপিছত নেক্সট এটা প্ৰশ্ন আহিছিলে যে কিমান উষ্ণতাত পানীৰ ঘৰত সৰ্বোচ্চ এইটো হ'ব ফ'ৰ ডিগ্ৰী ছেলছিয়াছত তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে সমাজ বিজ্ঞানৰ কোনটো শাখাত সম্পত্তিৰ উৎপাদন বিতৰণ আৰু উপভোগ সম্পৰ্কে সম্পৰ্কে অধ্যয়ন কৰা হয় ইয়াৰ অৰ্থটো হ'ব অঁ চৰি ইয়াৰ উত্তৰটো হ'ব অৰ্থনীতি বিখ্যাত তাৰপিছত প্ৰশ্নটো হৈছে নিম্নলিখিত তালিকাৰ পৰা স্বাভাৱিকভাৱে তেজস্ক্ৰিয় পদাৰ্থটো চিনাক্ত কৰা তো ইয়াৰে যিখিনি অপশ্যন আছিলে তাৰে ভিতৰত প্লুটিনিয়াম যিটো উত্তৰ এইটো উত্তৰটো শুদ্ধ উত্তৰ তাৰপিছত নেক্সট এটা প্ৰশ্ন আহিছিলে যে ভলীবলৰ ক'ৰ্টত প্ৰতিটো পক্ষত কিমানজন খেলুৱৈ থাকে ভলীবলত ছজন প্লেয়াৰ থাকে এইটো হ'ব শুদ্ধ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ কোনখন ৰাজ্যৰ অসমৰ সীমা অঁ চৰি ভাৰতবৰ্ষৰ কেইখন ৰাজ্যই অসমৰ সীমা স্পৰ্শ কৰে তো অসমৰ সীমা স্পৰ্শ কৰা ৰাজ্য হ'ব সাত সাতখন ৰাজ্যই স্পৰ্শ কৰে মানে আমি যদি নৰ্থ ইষ্টৰ কথাটো চাওঁ তেনে নৰ্থ ইষ্ট আমাক সাত ভনী বুলি কোৱা হয় এই সাত ভনীত অসমখনক বাদ দি পেলাই বাকী ছখন চাৰিওফালে আগুৰি আছে তো ইয়াৰে ভিতৰত এই ছখনৰ বাদ দি পেলাই তাৰপিছত আমাক কি কৰিছে পশ্চিমবংগই পশ্চিমবংগই অকণমান ঠাই পশ্চিমবংগৰ লগত সীমা শ্বেয়াৰ কৰিছে বাউণ্ডেৰী শ্বেয়াৰ কৰিছে তাৰপিছত অলপ শ্বেয়াৰ বাউণ্ডেৰী শ্বেয়াৰ কৰিছে বাংলাদেশত আৰু বাংলাদেশৰ লগত আৰু অলপ শ্বেয়াৰ কৰিছে ভূটানৰ লগত ত' সেই দুখন হ'ব ৰাষ্ট্ৰ চুবুৰীয়া ৰাষ্ট্ৰ মানে অসমৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰা ৰাষ্ট্ৰ আৰু ৰাজ্যৰ কথা সুধিলে ভাৰতৰ ৰাজ্য তেনেহ'লে সাতখন হ'ব তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে দুহেজাৰ চৰি ফাৰ্ষ্ট জানুৱাৰী দুহেজাৰ বাইছ সাপেক্ষে অসমৰ বিত্তমন্ত্ৰী কোন আছিলে সেইটো সময়ত এইটো মানে কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন আছিলে এইটো অজন্তা দেউ ক্ষুদ্ৰ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে একত্ৰিছ মাৰ্চ দুহেজাৰ বাইছ সাপেক্ষে অসমৰ মুঠ কেইখন জিলা আছিলে এই প্ৰশ্নটো এইটো দুহেজাৰ চনৰ যিহেতু সুধিছে সেই সময়ত অসমৰ জিলা আছিলে পঁয়ত্ৰিছখন মানে এইটো প্ৰিভিয়াছ যিকেইখন কুৱেশ্যন পেপাৰ আছিলে আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট দুহেজাৰ বাইছত সেইখন সময়ৰ কাৰণে এইটো আনচাৰটো কাৰেক আছিলে কিন্তু সেই প্ৰশ্নটোকে যদি এইবাৰ আহে তেতিয়াহ'লে এইবাৰ ইয়াৰ দুহেজাৰ তেইছৰ কাৰণে অসমৰ ডিষ্ট্ৰিক্ট কি হৈছে কমাই পেলাই একত্ৰিছখন কৰা হয় তেতিয়া আছিলে পঁয়ত্ৰিছখন এতিয়া একত্ৰিছখন কৰা হৈছে তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত দেশসমূহৰ কোনখন দেশে অসমৰ সীমা স্পৰ্শ কৰে অসমৰ সীমা স্পৰ্শ কৰা দুখনেই ৰাই দেশ আছে এখন হৈছে বাংলাদেশ এখন ভূটান ত' ইয়াত যদি যোনটো অপশ্যন আছে তেনেহ'লে সেইটো শুদ্ধত হ'ব তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত দলংসমূহৰ কোনখন আটাইতকৈ পূৰ্বত একেবাৰে মানে পূবত অৱস্থিত উত্তৰ পূবত যদি কওঁ তেনেহ'লে ভূপেন হাজৰিকা সেইটো মানে একেবাৰে মূৰত আছে আৰু তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে তলৰ কোন নিম্নলক্ষী নদীসমূহৰ কোনখন বৰাক নদীৰ উপত্যকাত অৱস্থিত ত' ইয়াত গোটেইখিনি যিখিনি অপশ্যন আছে ইয়াৰে ভিতৰত কুচিয়াৰাখনে হৈছে বৰাক নৈ তাৰপিছত নেক্সট এটা প্ৰশ্ন হৈছে হুলুং অঁ চৰি মোৰ উত্তৰতে হুলুং প্ৰশ্নটো হৈছে অসমৰ ৰাজ্যিক বৃক্ষ এইটো হুলুং তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে অসমৰ কোন ঠাইত পুৱামক্কা আৰু হগী পাণ্ডৱ মন্দিৰ অৱস্থিত এইটো হৈছে হাজোত তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে যোৰহাটত অৱস্থিত চাহ গৱেষণা কেন্দ্ৰটোৰ নাম কি টোকাই তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া কথাছবি জয়মতী ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আৰু এইখন মুক্তি লাভ কৰিছিলে ঊনৈছশ পঁয়ত্ৰিছ চনত তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে স্বৰাজ পাৰ্টী প্ৰতিষ্ঠাপক আছিলে এই স্বৰাজ পাৰ্টী প্ৰতিষ্ঠাপক কৈছিলে মতিলাল নেহেৰু আৰু চিত্ৰৰঞ্জন দাস এইটো উত্তৰটো সোতৰ উত্তৰ তাৰপিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদ হয় অনুচ্ছেদে ধৰ্ম জাতি বৰ্ণ লিংগ আৰু জন্মস্থানৰ ভিত্তিক বৈষম্যৰ ওপৰত নিষেধ আৰোপ কৰে এইটো হ'ব আৰ্টিকেল ফিফটিন অনুচ্ছেদ পোন্ধৰ আৰ্টিকেল ফিফটিন বুলি এখন হিন্দী চিনেমাও আছে সেই চিনেমাখনতো তেনেকৈ এই জাতি বৰ্ণ সেই বিভেদটো মানে দেখুৱাই আৰু তাৰপিছতে নেক্সট প্ৰশ্নটো হৈছে মহম্মদ আদিল চাহৰ সমাধি সমাধিস্থল গুলকম্বজ কত অৱস্থিত এইটো হৈছে বিৰাজপুৰ বা এইটো এইখন আছে কৰ্ণাটক কৰ্ণাটকত আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতীয় অসামৰিক বিমান চলাচল মন্ত্ৰালয়ৰে উদ্যোগত হোৱা ইউ ডি এ এনৰ এৰ বৰ্ণটো সম্পূৰ্ণ ৰূপটো এইটো হৈছে আম আৰ্ম আৰ্ম তাৰপিছত নেক্সট প্ৰশ্নটো আছে দহ লাখ কোটি বজাৰ মূল্য়ৰ লক্ষ্যত উপনীত হোৱা ভাৰতৰ প্ৰথমটো কোম্পেনী এইটো হৈছে ইয়াৰ উত্তৰটো হ'ব ৰিলায়েঞ্চ এইটো শুদ্ধ উত্তৰ এটা হৈছে ৰিলায়েন্স তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নত্য নৃত্যশৈলী আৰু সং সংলগ্নিত স্থানীয় ৰাজ্য়ৰ সম্পৰ্কীয় নিম্নলিখিত কোনটো যুগ্ম অশুদ্ধ মানে ইয়াত কেইটামান হেৰি দিছে নৃত্যসমূহ তাৰ ভিতৰত কোনটো পেয়াৰ অশুদ্ধ তো ইয়াত আমাৰ মোহিনী নাট্যম কেৰেলা এইখিনি গোটেইখিনি দিয়া আছে ইয়াৰে ভিতৰত এইখিনিতো আমি জানোৱেই মোহিনী নাট্যম হৈছে কেৰেলাৰ ক্লাছিকেল ডান্স ফৰ্ম তাৰপিছত সত্ৰীয়াটো হৈছে অসমৰ ওডিশী টু উৰিষ্যাৰ তাৰপিছত বাকী যিটো যক্ষগান আছে এই যক্ষগানটো তামিলনাডুৰ লগত দিয়া আছে এইটো আচলতে সেইটো ভুল মানে এই অপশ্যনটো প্ৰশ্নটোৰ মতে এইটো উত্তৰ শুদ্ধ কিন্তু এইটো ভুল কাৰণ আমাকে ভুলটো বাচিব কৈছে অশুদ্ধটো ত' এইটো অপশ্যনটো ৰাইট আঞ্চে ত' যিটো আমাৰ অক্ষ গান আছে এই অক্ষটো গানটো হৈছে ট্ৰেডিশ্যনেল ফ'ক ডান্স ফ্ৰম কৰ্ণাটক এণ্ড চাউথ পাৰ্ট চাউথ পাৰ্ট অফ কেৰেলা কেৰেলাৰ কিছুমান দক্ষিণ অংশ আৰু কৰ্ণাটকৰ মানে এইটো ট্ৰেডিশ্যনেল ফ'ক ডান্স তাৰপিছত নেক্সট এটা প্ৰশ্ন অসমৰ একমাত্ৰ ৰামচাৰ ক্ষেত্ৰ ৰামচাৰ ছাইট হৈছে দীপৰ বিল তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত মন্ত্ৰালয় মন্ত্ৰণালয়সমূহৰ কোনটো বেটী বচাও বেটী পঢ়াও আঁচনিৰ সৈতে সংযুক্ত নহয় নহয় বুলি সুধি আছে তো ইয়াৰ ভিতৰত গ্ৰামোন্নয়ন মন্ত্ৰালয়টো ইয়াৰ লগত জড়িত নহয় বাকী আটাইকেইটা মন্ত্ৰণালয় ইয়াৰ লগত জড়িত তাৰপিছত অসম চিকিৎসা মহাবি বিদ্যালয় ক'ত অৱস্থিত ডিব্ৰু ডিব্ৰুগড়ত অৱস্থিত তাৰপিছৰ প্ৰশ্নটো হৈছে ভাৰত চৰকাৰে ভাৰত চৰকাৰৰ উদ্যোগত লোৱা মিছন ইন্দ্ৰধনু কাৰ্যৰ কি কাৰ্যৰ লগত জড়িত এইটো হৈছে টীকাকৰণৰ লগত এইখিনি মই আৰু এটা কথা কৈ দিওঁ এই বৰ্তমান সময়ত বা চৰকাৰে এতিয়া কেন্দ্ৰীয় চৰকাৰে বা আমাৰ অসম চৰকাৰে যিবিলাক আমাৰ আঁচনি বা স্কীমৰ এনাউন্স কৰি থাকে বা সেই স্কীমৰ ওপৰত কাম কৰি থাকে সেইবিলাকৰ ওপৰত আপোনালোকে চাব কাৰণ স্কীমৰ ওপৰত এটা দুটা প্ৰশ্ন আহিবই আহি যোৱাবছৰো আহিছে এইবাৰো অহাৰ চান্স আছে তাৰপিছত নেক্সট অঁ এইটো প্ৰশ্ন হৈ গ'ল তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে ভাৰতৰ সংবিধানৰ অনুচ্ছেদ সোতৰত কিহৰ বিলুপ্তিৰ কথা আলোচনা কৰা হৈছে এইটো হৈছে অপশ্যন বি টো অস্পৃশ্যতা তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে ঊনৈছশ ঊনৈছ চনত নিম্নলিখিত কোনটো ঘটনা বা কাৰ্য সংঘটিত হোৱা নাছিল ইয়াৰ গোটেইখিনি যিকেইটা অপশ্যন দিয়া আছে এই গোটেইকেইটা হৈছিলে মাত্ৰ বংগ বিভাজন এইটো ঊনৈছশ ঊনৈছ চনত নহয় এইটো ঊনৈছশ পাঁচ চনত হৈছিলে বংগ বিভাজন তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো আঁচনি জল সংগ্ৰহ ও সংৰক্ষণৰ ব্যৱস্থা ত্বৰ কৰাৰ অৰ্থে ঊনৈশ দুহেজাৰ ঊনৈশ চনৰ জুলাই মাহত আৰম্ভ কৰা হৈছিলে আৰু এইটো হ'ব জল শক্তি অভিযান তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটোখন স্থানত পেট্ৰলিয়াম খণ্ডৰ সৈতে জড়িত নহয় ইয়াত আমাৰ কেইটামান অপশ্যন দিছে ইয়াৰে যিকেইটা অপশ্যন দিছে ইয়াৰ গোটেইখিনি পেট্ৰলিয়ামৰ লগত জড়িত কিন্তু মাঘীৰটা যিটো অপশ্যন আছে এইটো পেট্ৰলিয়াম নহয় এইটো কয়লাৰ লগত জড়িত তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে কোনখন দেশে সৰ্বপ্ৰথমে পণ্য ঔ সেৱা কৰ অৰ্থাৎ মানে জি এছ টি ৰূপায়ণ কৰা হৈছিল এইটো হৈছে ফ্ৰান্স ফ্ৰান্সে প্ৰথম জি এছ টি ৰূপায়ণ কৰি আছিলে তাৰপিছত প্ৰশ্নটো হৈছে দুহেজাৰ বাইছ চনৰ জানুৱাৰী মাহৰ অনুযায়ী ৰাজ্যসভাৰ সৰ্বোচ্চ সংখ্যক আসন থকা ৰাজ্যখন ৰাজ্য ৰাজ্যসভাত সৰ্বোচ্চ সংখ্যক আসন থকা ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ ইউ পি তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে কোনজন ৰজাৰ ৰাজত্ব কালত হিউ এন চাঙে ভাৰত ভ্ৰমণ কৰিছিল ইয়াৰ উত্তৰটো হৈছে হৰ্ষবৰ্ধনৰ দিনত হিউ এন চাঙে ভাৰত ভ্ৰমণ কৰিছিল তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো সংস্থাই ভাৰতবৰ্ষৰ অৰ্থনৈতিক সমীক্ষা ইকনমি ছাৰ্ভে অফ ইণ্ডিয়াত প্ৰকাশ কৰে এইটো হৈছে এইটো হ'ব বিত্ত মন্ত্ৰালয়ত অৰ্থাৎ মিনিষ্ট্ৰি অফ ফাইনেন্সে এই সমীক্ষাটো কৰে মানে তাৰপিছত নেক্সট প্ৰশ্নটো আছে নিম্নলিখিত কোন শ্ৰেণীৰ অৰ্থনীতি উৎপাদনশীল সকলো সম্পদৰ মালিকী স্বত্বও নিয়ন্ত্ৰণ চৰকাৰৰ হাতত থাকে এইটো হ'ব সামাজিক সমাজতান্ত্ৰিক সমাজতান্ত্ৰিক যিটো ব্যৱস্থা সেই ব্যৱস্থা অৰ্থনৈতিক ব্যৱস্থা তাত এই এই উৎপাদনশীল সকলো সামগ্ৰীৰ মালিকীস্বত্বও নিয়ন্ত্ৰণ চৰকাৰৰ হাতত থাকে তাৰপিছৰ প্ৰশ্ন অৰ্থাৎ শেষৰ প্ৰশ্নটো লৈ আহিছোঁ এই প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো স্থানত মহাত্মা গান্ধীয়ে ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত ত্যাগ আন্দোলনৰ আৰম্ভ কৰিছিল ইয়াত অপশ্যন যিখিনি দিয়া আছে এইখিনিৰ ভিতৰত আগষ্ট ক্ৰান্তি মৈদান এই অপশ্যনটো আমাৰ শুদ্ধ উত্তৰ আৰু ইয়াক প্ৰথমে ইয়াৰ নাম আছিলে গোৱালিয়ৰ তিলক মৈদান আছিলে কিন্তু যেতিয়াৰ পৰা এই পিছত ইয়াক নামটো সলাই পেলাই আগষ্ট ক্ৰান্তি মৈদাম বুলি কোৱা হয় কাৰণ এই আন্দোলনটো আগষ্ট মাহৰ পৰা আৰম্ভ হৈছিলে আৰু ক্ৰান্তি মৈদাম মানে ভাৰতীয়াক আন্দোলনৰ কাৰ লগত ৰিলেটেড ৰাখি পেলাই এই নামটো সলনি কৰি দিয়া হ'ল ত' আজিৰ ভিডিঅ'টোৰ কাৰণে আমাৰ এই চল্লিছটা প্ৰশ্ন লৈ আহিছিলোঁ আৰু এই চল্লিছটা প্ৰশ্ন মানে যোৱা বছৰ যি গ্ৰেড থ্ৰীৰ পৰীক্ষা আছিলে এই গ্ৰেড থ্ৰি পৰীক্ষা তাত জি কে মানে জি কে যিখিনি আমি জি কে বুলিয়ে ধৰি লওঁ তাত কাৰেণ্ট এফেয়াৰ্চো সোমাই আছে তাৰপিছত হিষ্ট্ৰীৰ গোটেই মানে প্ৰশ্নখিনি জি কে প্ৰশ্নখিনি চল্লিছটা কুৱেশ্যন আহিছিলে আৰু বাকী ষাঠি নম্বৰত আপোনালোকৰ ইংলিছৰ প্ৰশ্ন আছিলে তাৰপিছত মেথছৰ প্ৰশ্ন আছিলে আৰু ৰিজনিং সেইখিনি মিলাই পেলাই বাকী ষাঠিটা কুৱেশ্যন আছিলে আপোনালোকে যদি চিলেবাছৰ ভিডিঅ'টো ইতিমধ্যে চাইছে তেনেকৈ তেনেহ'লে আপোনালোকে গম পাই যাব যে ছিলেবাছটো কেনেকুৱা ধৰণৰ আছিলে গ্ৰেড থ্ৰীৰ কাৰণে আছিলে হাণ্ড্ৰেডটা কুৱেশ্যন গ্ৰেড ফ'ৰৰ কাৰণে আছিলে ওৱান থাৰ্টি ফাইভটা কুৱেশ্যন তো এইখিনি আছিলে আজিৰ ভিডিঅ'টো ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক চেনেলটো যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ধন্যবাদ